Good morning, friends. Aji amar sabore ga bea pari pokhyo school jabo parane tayo sordi lagi ase pari garam pani glass khala aro lok khabe aro laile khala aro khaba de pari o ei obostha pokhyo just eta uthi pale bathroom goise moyo freshness hoy uthi breakfast banabo loiso garam garam gakhi olo mandi hoyta khabole মানে দুইজনীৰে আজি সৰ্দি লাগিছে আৰু চাওঁ কি বনাব পাৰোঁ এতিয়া ব্ৰেকফাষ্টত আজি উঠাওঁ দেৰি মইতো কালি তথাপিও পেৰাচিটামল খালোঁ মোৰ অলপমান হ'লেও আজি গাটো ভাল লাগিছে কিন্তু ইহঁতক মই কালি পেৰাচিটামল দিয়া নাই আজি ভাবিছোঁ একেবাৰে ডক্টৰৰ ওচৰলৈ লৈ যাওঁ ডক্টৰক দেখাই পেলাই পক্ষী এটা ভেকচিনো ল'বলগীয়া আছিলে নাজানো ল'ব পাৰে নে নোৱাৰে ডক্টৰৰ ওচৰতো আজি লৈয়ে যাব লাগিব চ' ইহঁতক মই গৰম গাখীৰ দিছোঁ আৰু লগত পেন কেক খাবা দেই গাখীৰখিনি ফিনিছ কৰি খাবা গাটো ভাল লাগিব তেতিয়া আচ্ছা যিমানটো পাৰা সিমানটো খাবা হ'ব ঠিক আছে চ' লাঞ্চ চাঞ্চ বনাই পেলাই এতিয়া যাবলৈ ওলাইছোঁ হস্পিটেল মোৰো একদম গাটো ভাল লগা নাই একদম মানে উইকনেছ লাগিছে এইৰো গা বেয়া এইৰো গা বেয়া চ' আমি তিনিটাই যাওঁ তিনিটাই দেখাই আহিম আৰু বাকী মোৰ এটা কাম আছে জানো কৰিব পাৰোঁনে নোৱাৰোঁ একদম মানে গাটো মানে কিবা কিবি লাগি গৈছেগৈ মই বৰ্তমান এতিয়া গৈ থাকোঁ হস্পিটেল দেখাই লওঁগৈ ল'লা পানী ল'লা ব'লা ব'লা পক্ষী হস্পিটেল পাই গ'লোঁ আহ মামা পানী বটলটো ল'ব লাগিব এইখন হস্পিটেল আমাৰ ইয়াতে যাওঁ আমি এতিয়া চ' ডক্টৰক দেখাই আহিলোঁ আমি তিনিটাই আৰু এগাল গোটেই ফাৰ্মাচীৰ দৰৱে আমি লৈ আহিলোঁ নেকি আমি ইমান বেমাৰী আৰু এতিয়া যাওঁ কিবা কিবি এটা কিনিব আছে অলপ বাহিৰলৈ ওলাই যাওঁ মন ভাল লাগিব চ' ৰিপাব্লিক ডে কাৰণে আমাৰ ইয়াতে পূৰা ফ্লেগ লগাই থৈছে ডেকৰেট কৰি থৈছে ধুনীয়াকৈ কিবা এটা অকেজন আহিলে আমাৰ টাউনশ্বিপখন ডেকৰেট কৰে যে মোৰ সেইটোৱে ভাল লাগে মানে ফেষ্টিভেল ফেষ্টিভেল লাগি যায় আৰু চবকে ভাত চাত দি চবকে দৰৱ চৰব খুৱাই মই নিজেও খালোঁ মানে যদিও মই কাম কৰি আছোঁ নহয় ভিতৰে ভিতৰে ইমান উইক লাগি আছে নহয় গাটো মই বুজাব পৰা নাই চ' সেইবিলাক এনজাইম চেনজাইম দিছিলোঁ এইবিলাক খালোঁ এতিয়া তিনিটাই বাজি হ'ল টাইম কেনেকৈ যে পাৰ হয় আৰু মোৰ কাম আছে এতিয়া ব্লাউজৰ কাম আছে এটা আজিয়ে কৰিব লাগে ক'ব নোৱাৰোঁ পাৰিম নে নোৱাৰিম বাট ট্ৰাই কৰোঁ আৰু কৰিবৰ কাৰণে চ' ইভিনিং 4:30 মান হ'ল এতিয়া ইহঁতক আপেল কাটি দিছোঁ মই বাহিৰৰ পৰা কাপোৰ চাপোৰ ভৰাই গোটেই গাৰ্ডেনত পানী চানি দি মেলি আহিলোঁ আৰু এতিয়া আকৌ মোৰ কাম আছে এইটো কামত লাগোঁ তেতিয়ালৈকে সেই আপেল খাওক চ' আজি গাটো যিমান বেয়া লাগি আছিলে মানে সিমানেই আজি ৰেষ্ট ল'বলৈও নাপালোঁ কাম কৰি থাকোঁতেই গ'ল মানে গোটেই দিনটো তাৰপিছত ইভিনিং ইহঁতৰ কাৰণে কিবা এটা বোলো স্নেক্স বনাওঁ তাৰপিছত ভাবি ভাবি কিনো বনাওঁ তাৰপিছত ভাবিলোঁ যে বহুত দিন মেকৰণি বনোৱা নাই মেকৰণি এটা পেকেট ফুল পৰিয়ে আছে মোৰ তাত তাৰপিছত আজি মেকৰণি বনাই দিওঁ কিন্তু একদম চিম্পলকৈ বেছি মানে একো নকৰোঁ আৰু একদম চিম্পলকৈ বনাম কাৰণ সিহঁতৰ গাটো বেয়া হৈ আছে যে সেইকাৰণে চ' পিঁয়াজ কাটি ল'লোঁ মই এইফালে মেকৰণিখিনিও বইল কৰি ল'লোঁ আৰু ইয়াতে অলপমান ৰিফাইন তেল কেৰাহীখনত দি বাটাৰ দি দিছোঁ ডাইৰেক্ট বাটাৰটো দিলে মানে জ্বলি যায় যে সেইকাৰণে তাৰপিছত অলপমান সৰু সৰুকৈ কাটি লোৱা নহৰু দিছোঁ একদম চিম্পল মেকৰণি ৰেচিপি হয় কেতিয়াবা আপোনালোকে বনাব বিচাৰিলে বনাব পাৰে বেছি ইনগ্ৰিডিয়েণ্টটো নালাগে আৰু মানে খাবলৈও বেয়া নহয় বাৰু ভালেই হয়গৈ তাৰপিছতে মিহি মিহিকৈ কাটি থোৱা পিঁয়াজখিনি ইয়াতে এড কৰি দিছোঁ আৰু মানে ট্ৰাইপডত লগাই ল'লে ভাল হয় শ্বুট কৰিবৰ কাৰণে মানে হেৰি যিকোনো মানে কুকিং ৰেচিপি কিন্তু মোৰ আজি মানে ইমানেই এলাহ লাগিছে মই এনেকৈয়ে শ্বুট কৰোঁ হাতত ধৰি কেমেৰাটো তাৰপিছত পিঁয়াজখিনি সেই ব্ৰাউন হোৱালৈকে ৰ'লোঁ তাৰপিছতে তাতে এটা কাটি থোৱা বিলাহী এড কৰি দিলোঁ এড কৰি পেলাই বিলাহীখিনি নিজে নিজে ছফ্ট হোৱালৈকে অলপ সময় ৰ'লোঁ মই নিমখ এতিয়াহে দিছোঁ নিমখ আৰু জালুক এইটো ষ্টেজত দি পেলাই ষ্টীলৰ কেৰাহীত বনোৱাৰ কাৰণে অলপমান তলত লাগি ধৰেগৈ বস্তুটো কিন্তু গেছটো কমাই লৈছোঁ আৰু বিলাহীখিনি এইটো ষ্টেজত পূৰা ধুনীয়াকৈ সিজি গ'ল মানে মই চামুচখনেৰে যেতিয়া দবাইছোঁ তেতিয়া মানে দেখিছোঁ যে সিজিছে আৰু বিলাহী তাৰপিছতে ইয়াতে মই অলপমান বেছি নহয় অলপমান পানী দিম মানে পাঁচ মানে যোনটো মেকৰণি চচটো বনাবৰ কাৰণে চ' সেইকাৰণে অলপমান পানী দিছোঁ যাতে অলপমান কনচিষ্টেঞ্চিটো তাৰ ভাল হৈ যায় আৰু পানীখিনি মিক্স কৰাৰ পিছত
এইখিনি ভালকে মই মিক্স কৰিলোঁ আৰু এইখিনি দেখিছে বিলাহীখিনি মানে ভালকেই সিজি গ'ল। তাৰপিছতে ইয়াতে মই এতিয়া এইটো দিম মিক্স হাৰ্ব হয়, এইটো মিক্স হাৰ্বটো অলপমান দি দিছোঁ অলপমান ফ্লেভাৰ আহিবৰ কাৰণে। বাদ বাকী অকল নিমখ আৰু জালুকেই দিছোঁ মই, অন্য একো মচলা দিয়া নাই। কিন্তু অলপ স্পাইচি কৰিবৰ কাৰণে মেকাৰনি মচলা পায় যে সেইটো দিব পাৰে, বা অলপ মিহি মিহিকৈ কাটি থোৱা চিকেন দি দিলেও মানে মেকাৰনিখিনি আৰু বেছি টেষ্টি হয়। কিন্তু মই আজি একদম চিম্পলকৈ বনাইছোঁ, একো তেনেকৈ দিয়া নাই। তাৰপিছতে হাৰ্বখিনি দিয়াৰ পিছত ভালকৈ মিক্স কৰি লৈছোঁ। মিক্স কৰাৰ পিছত ইয়াতে মই এতিয়া কেচআপ মিলাম। চ' এইটো মোৰ কেচআপ বটল অলমষ্ট মানে শেষ হ'বলৈ আহিছে। চ' এইখিনি কেচআপ যোনখিনি মিলালোঁ এইখিনি দিয়াৰ পিছতো ইয়াতে অলপমান পানী অলপমান এড কৰি এই বটলটো খালি মই তেনেকৈ মিক্স কৰিলোঁ যাতে আৰু অলপমান মানে চচি হৈ যায় বস্তুটো, তাৰমানে পানীখিনি ভাজি থাকোঁতে শুকাই যায় যে সেইকাৰণে। চ' ইমানটো কনচিষ্টেঞ্চি যেতিয়া আহিলে তাৰপিছতহে মই ইয়াতে মেকাৰনিখিনি মিলাইছোঁ। চ' বইল কৰি থৈছিলোঁ মেকাৰনিখিনি আগতে, বইল কৰি পেলাই চালনীত কাঢ়ি থৈছিলোঁ, সেইখিনি মিলাই দিছোঁ ইয়াতে এতিয়া। আৰু মানে এখন হাতে কেমেৰা ধৰি এখন হাতে শ্বুট কৰিবলৈ অলপ দিগদাৰীও হয়, তথাপিও কৰিছোঁ যেনে তেনে। তাৰপিছত মেকাৰনিখিনি ভালকৈ ইয়াতে মই মিক্স কৰি লৈছোঁ, আৰু মিক্স কৰাৰ পিছতো মেকাৰনিৰ ভিতৰত মানে ফ্লেভাৰটো কমাবৰ কাৰণে গেছটো কমাই পেলাই অলপ সময় ঢাকি থৈ দিছোঁ 2-3 মিনিটমান। তেতিয়ালৈকে যোনটো আমুলৰ প্ৰচেছ চিজ থাকে সেই চিজটো মই এতিয়া গ্ৰেট কৰি ল'ম। চ' মিহি গ্ৰেটাৰখনে চিজখিনি মই গ্ৰেট কৰি লৈছোঁ এনেকৈ। আৰু ডাইৰেক্ট মানে কি হয়, ডাইৰেক্ট ওপৰত তেনেকৈ গ্ৰেট কৰিও দিব পাৰে। চ' মই বোলো নাই মেকাৰনিখিনি সিজালৈকে টাইমটো ইউটিলাইজ কৰোঁ। চ' মেকাৰনিখিনিতো সিজিয়ে আছিলে, কিন্তু ফ্লেভাৰটো ইয়াৰ ভিতৰত সোমাবৰ কাৰণে মই অলপ সময় ঢাকি ৰাখিছিলোঁ। তাৰপিছত গেছটো অফ কৰি ল'লোঁ। গেছটো অফ কৰাৰ পিছত এতিয়া যোনখিনি মই গ্ৰেট কৰি থোৱা চিজ আছিলে চিজখিনি মিলাই দিছোঁ। এইটো ষ্টেজত আপোনালোকে অলপমান যোনটো ক্ৰীম থাকে যে আমুলৰ ফ্ৰেছ ক্ৰীম, সেইটোও দি দিব পাৰে ইয়াতে, তেতিয়াও টেষ্টটো ভাল আহে। মোৰ ওচৰত নাই আৰু মই খুব বেছি হেভি কৰিবলৈ বিচৰা নাছিলোঁ, কাৰণ ইহঁতৰ গা চা বেয়া হৈ আছে যে অলপমান বোলো চিম্পলকেই খাওক, অলপমান মানে মুখত টেষ্টটো লাগক, কাৰণ টেষ্টটো ইহঁতৰ গৈছে একেবাৰে। খাইছা কেনেকুৱা লাগিছে? কেনেকুৱা পাৰি ভয় লাগিছে মোৰ, কি তুমি কৰিব? অ'কে, স্নেক্স খোৱাত আছে পঢ়িবা দেবা, খা উলিয়াবা দিগদাৰ আছো। পঢ়ি কেনেকুৱা পাইছা খাই? টেষ্ট অলপ কম আছে কিন্তু ভাল লাগিছে, ভাল লাগিছে। তাৰপিছত আজি মোৰ দিনটো মানে ইমানেই কাম কৰি থাকোঁতে গ'ল, কাপোৰখিনি জাষ্ট মই সোমোৱাই এনেকৈ চোফাত থৈহে গ'লোঁ। তাৰপিছত কাপোৰখিনি এতিয়া ৰাতি মানে ইহঁতক ডিনাৰ চিনাৰ দিয়াৰ পিছত মই কাপোৰখিনি বোলো জাপি লওঁ বুলি জাপিছোঁ। ইহঁতক ডিনাৰ দিলোঁ, ডিনাৰ দিয়াৰ পিছত ষ্টীম ল'ব দিলোঁ অলপমান, আৰু তাৰপিছত পাৰি অলপমান ফেৰেঞ্জাইটিছ নিচিনাও হৈছে বুলি ক'লে ডক্টৰে। চ' তাইক গৰম পানীৰে গাৰ্গল কৰিব দিলোঁ। চ' সেইখিনি কৰি থাকে মানে মই বোলো কাপোৰখিনি জাপি লওঁ, কাৰণ এইখিনি নেক্সট দিনলৈ থৈ দিলে আকৌ নেক্সট দিনাৰ কাপোৰো আহি যাব। চ' আৰু গাটোও ভাল লাগি থকা নাই, তাৰমানে কিবা মাথাটোৱে যেন কাম নাই কৰা এনেকুৱা নিচিনা হৈছে। তথাপিও যেনে তেনে মানে নিজকে টানি তুনি এইখিনি কাম কৰোৱাইছোঁ, কাৰণ নেক্সট দিনলৈ আকৌ মোৰ ওপৰতে প্ৰেছাৰটো পৰি যায়। চ' সেইকাৰণে এইখিনি বোলো কৰি থওঁ। চ' পখী পাৰি ডিনাৰ খোৱা হৈ গ'ল, মেডিচিন চেডিচিন খালে, ষ্টীম দিলোঁ, এইফালে গাৰ্গল কৰিলে, চব কৰাই পেলাই এতিয়া শুৱাব লৈছোঁ। মানে শুৱাব নহয়, হ'ব দিছোঁ আৰু মই ডিনাৰ কৰা নাই, কৰিম আৰু। মোৰ এইফালে এয়া কামো আছে, ব্লাউজৰ কাম, সেইকাৰণে লাইটটো জ্বলাই থৈছোঁ। অলপমান হাত চিলাই কাম আছে, সেইখিনিও কৰিম। আৰু বাদ বাকী এতিয়া ব্লগটো এণ্ড কৰি ইয়াতে, ব্লগটো চাই ভাল পাইছে আপোনালোকে। আৰু পখী পাৰি গুড নাইট কৈ দিয়ে সবকে, গুড নাইট, আৰু ছাবস্ক্ৰাইব কৰিব কওক। ঠিক আছে, বাই ফৰ নাও গাইজ, গুড নাইট। ছাবস্ক্ৰাইব আৰু পাৰি গেটছ ইট। আচ্ছা, এটা পিন্ধি নহ'বা?